বিশ্লেষণ 2024লৈ আপোনালোক সকলোকে মই বিজু কুমার ডেকাই স্বাগতম জানাইছো আৰু সমষ্টি ভিত্তিক কোড কেনেদৰে নিৰ্বাচন অনুষ্ঠিত হ'ল আৰু সমষ্টি ভিত্তিক তথ্যপাতি সমূহ আপোনালোকৰ সমুখত দাঙি ধৰি আছো আৰু আজিৰ এই খণ্ডটোত এই মুহূৰ্তত আপোনালোকক দৰং উদালগুৰি সমষ্টি 2024ত কেনেদৰে নিৰ্বাচন হৈ গ'ল কেনে পাৰ্চেণ্টেজ তাত হ'ল পুৰুষ কিমান আছিল মহিলা কিমান আছিল বা কাৰ দিশে নিৰ্বাচনী বতাহ বলিল আৰু এই দৰং উদালগুৰি সমষ্টিৰ ইতিহাস ইতিবৃত্ত সন্দৰ্ভত আপোনালোকৰ সমুখত তথ্যসমূহ দাঙি ধৰিব বিচাৰিম এই বেলি 2024ৰ যি নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল আৰু 4 জুন তাৰিখে যি ভোট গণনা হ'বলৈ গৈ আছে এই সমষ্টিটোত বিগ ফাইট হিচাপে দেখা গ'ল যে 3গৰাকী পাৰ্টিৰ মাজত বিশেষত নিৰ্বাচন অনুষ্ঠিত হোৱা দেখা গৈছে প্ৰথমগৰাকী হ'ল ছিটিং এম পি বিজেপিৰ তৰফৰ পৰা প্ৰাৰ্থী দিয়া হ'ল হৈছিল দিলীপ শইকীয়াক দিলীপ শইকীয়া মূল প্ৰতিদ্বন্দ্বী হিচাপে তাত দেখা গৈছে আৰু ঠিক একেদৰে কংগ্ৰেছৰ তৰফৰ পৰা তাত প্ৰক্ষেপ কৰা হৈছিল এইবেলি মাধৱ ৰাজবংশীত ঠিক একেদৰে বি পি এফৰ তৰফৰ পৰা এইবেলি শক্তিশালী প্ৰাৰ্থী হিচাপে দুৰ্গা দাস বড়োক তাত নিক্ষেপ কৰা হ'ল এই তিনিকুণীয়া যুঁজত বিভিন্ন মহলে বিভিন্ন কথা সদৰি কৰিছে বা দাবী কৰিব বিচাৰিছে ৰাজনৈতিক বিশ্লেষকসকলে ক'ব বিচাৰিছে যে এইবেলি শাসকীয় পক্ষৰ দিশেই বঁটাটো বলিল সৰ্বশেষত ভোটাৰে কেনেদৰে ভোটাধিকাৰ সাব্যস্ত কৰিল এই বিষয়লৈ পেলাই আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ যে এইবেলি নিৰ্বাচনত এই দৰং ওদালগুৰি সমষ্টিটোত সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত যি নিৰ্বাচন অনুষ্ঠিত হ'ল তাত 82.01% ভোটাধিকাৰ সাব্যস্ত হ'ল আৰু ইয়াত ভোটাৰ মুঠ ভোটাৰ সংখ্যা আছিল এই সমষ্টিটোত 22,09,314গৰাকী ইয়াৰ ভিতৰত পুৰুষ ভোটাৰ সংখ্যা আছিল 11,08,624গৰাকী মহিলা ভোটাৰ সংখ্যা আছিল 11,657গৰাকী আৰু এই সৰ্বমুঠ 22,09,314গৰাকী ভোটাৰৰ ভিতৰত ভোটাধিকাৰ সাব্যস্ত কৰিল 82.01% ভোটাৰে এতিয়া কথা হ'ল এই যি দৰং ওদালগুৰি সমষ্টি আছে এই দৰং ওদালগুৰি সমষ্টিত 11টা বিধানসভা সমষ্টি সংযুক্ত হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণৰ পাছত আৰু সমষ্টি নিৰ্ধাৰণৰ পাছত প্ৰথমবাৰৰ বাবে লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছে এই সমষ্টিটোত আৰু এই সমষ্টিটোত দেখা গৈছে 11টা সমষ্টিৰ ভিতৰত অন্যতম এটা সমষ্টি হ'ল ভেৰগাঁও বিধানসভা সমষ্টি এই ভেৰগাঁও বিধানসভা সমষ্টিত এইবেলি হৈ যোৱা নিৰ্বাচনত ভোটদানৰ হাৰ আছিল 78.39 তাৰপাছত দলগাঁও সমষ্টিটোত ভোটদানৰ হাৰ আছিল 93% গুৰেশ্বৰ বিধানসভা সমষ্টিত ভোটদানৰ হাৰ আছিল 78.59 কমলপুৰ সমষ্টিত ভোটদানৰ হাৰ আছিল 83.91 সমষ্টি গুৰুত্বপূৰ্ণ এটা সমষ্টি এই সমষ্টি বিধানসভা সমষ্টিটোত 84.40% এইবেলি ভোটদানৰ হাৰ আছিল আৰু মাজবাট বিধানসভা সমষ্টিটো এই সমষ্টিটোত 79.94% ভোটদানৰ হাৰ আছিল তাৰ পাছত ৰঙিয়া সমষ্টি অতি গুৰুত্বপূৰ্ণ সমষ্টি এই সমষ্টি বিধানসভা সমষ্টিটোত এইবেলি ভোটদানৰ হাৰ আছিল 81.82% ইয়াৰ পাছত আছে চিপাজাৰ সমষ্টি চিপাজাৰ সমষ্টিটোত 81.51% ভোটাধিকাৰ সাব্যস্ত হৈছিল আৰু তামোলপুৰ সমষ্টিটোত ভোটদানৰ হাৰ আছিল 77.41% আৰু টংলা সমষ্টিটোত ভোটদানৰ হাৰ আছিল 79.16 আৰু ওদালগুৰি সমষ্টি এই সমষ্টিটো বড়ো অধ্যুষিত ভোটাৰৰ সমষ্টি এই ভোটাৰ এই সমষ্টিটোত 76.89% ভোটাধিকাৰ এই সমষ্টিত সাব্যস্ত হ'ল এতিয়া আপোনালোকক এই হাৰখিনি কোনটো বিধানসভা সমষ্টিত কিমান পাৰ্চেণ্ট ভোটাধিকাৰ সাব্যস্ত হ'ল সেইখিনি জনালোঁ এই মুহূৰ্তত জনাব বিচাৰিম এই 11টা বিধানসভা সমষ্টি যি দৰং ওদালগুৰি লোকসভা সমষ্টিৰ অধীনৰ তাৰ ভিতৰত কোনটো সমষ্টিত কিমান ভোটাৰ আছিল মুঠ ভোটাৰ সেইখিনি জনাব বিচাৰিছোঁ ভেৰগাঁও বিধানসভা সমষ্টিত মুঠ ভোটাৰ সংখ্যা আছিল 160,968গৰাকী দলগাঁও সমষ্টিৰ মুঠ ভোটাৰ সংখ্যা আছিল 304,412গৰাকী আৰু গুৰেশ্বৰ সমষ্টিত মুঠ ভোটাৰ আছিল 201,937গৰাকী তামোলপুৰ সমষ্টিত মুঠ ভোটাৰ আছিল 214,369গৰাকী মঙলদৈ সমষ্টিত 197,286গৰাকী মুঠ ভোটাৰ আছিল মাজবাট সমষ্টিটোত মুঠ ভোটাৰ সংখ্যা আছিল 183,181গৰাকী আৰু ৰঙিয়া সমষ্টিত ভোটাৰ সংখ্যা আছিল 209,851গৰাকী চিপাজাৰ সমষ্টিত মুঠ ভোটাৰ সংখ্যা আছিল 206,266
গৰাকী। তামোলপুৰত মুঠ ভোটাৰ সংখ্যা আছিল 2,14,369 গৰাকী। টংলা সমষ্টিত মুঠ ভোটাৰ সংখ্যা আছিল 1,67,052 গৰাকী। উদালগুৰিত 1,70,537 গৰাকী ভোটাৰ আছিল। আৰু এনেদৰে আমি 11টা বিধানসভা সমষ্টিত, যি দৰং উদালগুৰি সমষ্টিত অন্তৰ্ভুক্ত, এই 11টা বিধানসভা সমষ্টিত কিমান মুঠ ভোটাৰ সংখ্যা আছিল প্ৰতিটো সমষ্টিৰ তথ্য দাঙি ধৰিলোঁ। এতিয়া 2024 নিৰ্বাচনৰ বৈতৰণী ইতিমধ্যে শেষ হৈছে, ফলাফল ঘোষণা 4 জুনত অনুষ্ঠিত হ'ব। সেইলৈ সমগ্ৰ দৰং উদালগুৰিবাসী ৰাইজ অধীৰ আগ্ৰহেৰে ৰৈ আছে কোনে শেষ হাঁহি মাৰিব সেইলৈ। ঠিক একেদৰে আমি এই সমষ্টিটোৰ কথাসমূহ যেতিয়া আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ, এই সমষ্টিটোৰ 2019 যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল, সেই নিৰ্বাচনত বিজেপিৰ তৰফৰ পৰা দিলীপ শইকীয়াক টিকট দিয়া হৈছিল আৰু কংগ্ৰেছৰ তৰফৰ পৰা টিকট দিয়া হৈছিল ভুৱনেশ্বৰ কলিতাক। এতিয়া কথা হ'ল 2019 বিধানসভা লোকসভাৰ নিৰ্বাচনটোত দিলীপ শইকীয়াই লাভ কৰিছিল 735,469 ভোট, আৰু দিলীপ শইকীয়াই সেইবুলি লাভ কৰা ভোটৰ হাৰ আছিল 48.83%। কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে লাভ কৰিছিল, যদিও পৰাজিত হৈছিল ভুৱনেশ্বৰ কলিতা, তেওঁ লাভ কৰিছিল 5,96,924 ভোট, আৰু ভুৱনেশ্বৰ কলিতাই লাভ কৰা ভোটৰ হাৰ আছিল 39.6%। 2019 কথাখিনি কোৱাৰ পাছত আমি তাৰ আগৰটো লোকসভা নিৰ্বাচন 2014 অনুষ্ঠিত হৈছিল, সেই নিৰ্বাচনত ৰমেন ডেকা জয়ী হৈ গৈছিল বিজেপিৰ প্ৰাৰ্থীগৰাকী। ৰমেন ডেকাই 2014 লোকসভাৰ নিৰ্বাচনত লাভ কৰিছিল 4,64,357 ভোট লাভ কৰিছিল, আৰু ৰমেন ডেকাই লাভ কৰা ভোটৰ হাৰ আছিল 39.43%। আনগৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী আছিল কিৰীপ চলিহাই লাভ কৰিছিল 4,63,473 ভোট, আৰু কিৰীপ চলিহাই লাভ কৰা ভোটৰ হাৰ আছিল 2014 37.57%। এতিয়া কথাটো হ'ল, এই ইতিবৃত্ত 2014 আৰু 2019 কথাখিনি আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ। এতিয়া 2024 যি লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল সমষ্টি পুনৰনিৰ্ধাৰণৰ পাছত, এই নিৰ্বাচনত কি ফেক্টৰ হিচাপে বিশেষত সমষ্টি পুনৰনিৰ্ধাৰণ বিষয়টোৱে বিস্তৃত প্ৰভাৱ লাভ কৰা দেখা গৈছিল, আৰু কি ফেক্টৰ হিচাপে সমষ্টি পুনৰনিৰ্ধাৰণটোক নিশ্চিতকৈ ক'ব পৰা যায়, আৰু এই ক্ষেত্ৰত দেখা গৈছিল যে প্ৰতিষ্ঠান বিৰোধী ঢৌ দেখা গৈছিল শাসকীয় পক্ষৰ তৰফৰ পৰা। বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াই 2019 পৰা তেওঁ সেই সমষ্টিটোত লোকসভাত প্ৰতিনিধিত্ব কৰিছিল, কিন্তু দিলীপ শইকীয়াৰ কাম কাজক লৈ ভোটাৰ ৰাইজৰ মাজত অসন্তুষ্টিও দেখা গৈছিল। কিন্তু পৰৱৰ্তী সময়ত দেখা গ'ল যে বিজেপিৰ যি কেডাৰবেচ প্ৰচাৰৰ যি ব্যৱস্থা, সেই ব্যৱস্থাত ৰাইজ পুনৰ সংঘবদ্ধ বা শাসকীয় পক্ষৰ দিশলৈকে ঢৌ বলা বুলি বিভিন্ন ৰাজনৈতিক বিশ্লেষক মহলে ক'ব বিচাৰে। আৰু ইয়াৰ লগতে দেখা গৈছে যে কি ফেক্টৰ হিচাপে শক্তিশালী প্ৰাৰ্থী হিচাপে BPFৰ আনগৰাকী প্ৰাৰ্থী দুৰ্গাদাস বড়োক তাত প্ৰক্ষেপ কৰা হ'ল। বড়ো নেতা, বলিষ্ঠ নেতা, তেওঁ দীৰ্ঘদিন ধৰি যদিও পৰাজিত হৈ আছিল, কিন্তু বিগত বিধানসভাৰ নিৰ্বাচনত তেওঁ BPFৰ পৰা টিকট লৈ ভেৰগাঁও সমষ্টিৰ পৰা তেওঁ জয়ী হৈ আহিছে, আৰু সেইগৰাকীকে এতিয়া BPFৰ তৰফৰ পৰা হাগ্ৰামা মহিলাৰী দলটোৰ তৰফৰ পৰা দৰং ওদালগুৰি সমষ্টিত প্ৰক্ষেপ কৰা হ'ল। ফলত সেই দৰং ওদালগুৰি সমষ্টিৰ বড়ো ভোটাৰক লৈ এগৰাকী শক্তিশালী প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাটো অতি গুৰুত্বপূৰ্ণ এটা কি ফেক্টৰ হিচাপে দেখা গ'ল এই নিৰ্বাচনত। ঠিক একেদৰে সংখ্যালঘুৰ ভোটৰ বাবে যি কথা আছিল যে AIDFৰ তৰফৰ পৰা তাত এইবুলি প্ৰাৰ্থী দিব, কিন্তু সৰ্বশেষত দেখা গ'ল যে সংখ্যালঘু ভোটৰ যি ৰাজনীতি কৰে সেই AIDF দলটোৱে তাত প্ৰাৰ্থী নিদিলে, আৰু তাৰ বিপৰীতে BPFক তেওঁলোকে পৰোক্ষভাৱে সমৰ্থন দিয়া বুলি ইতিমধ্যে ঘোষণা কৰিছিল নিৰ্বাচনৰ পূৰ্বে, আৰু সেই ক্ষেত্ৰত সংখ্যালঘুৰ ভোট AIDFএ BPFলৈ প্ৰক্ষেপ কৰাৰো এটা ডাঙৰ অন্যতম কাৰণ হিচাপে এই কি ফেক্টৰত দেখা গৈছিল। আৰু বড়ো ভোট BPFএ টানিবলৈ চেষ্টা কৰিছিল, যদিও EPPLৰ দলটোৱে তাতে প্ৰাৰ্থী প্ৰক্ষেপ নকৰিল, কিন্তু শাসকীয় বিজেপিৰ সৈতে মিত্ৰজোঁটত থকা EPPLএ বিজেপিক সমৰ্থন দিছে,
বিজেপি দিলীপ শইকীয়া সোণোৱালক কিন্তু কিমানখিনি ভোট ই পি পি এলৰ সমৰ্থক বা তেওঁলোকৰ দলটোৱে বিজেপিক দিব বিজেপিলৈ টানিব পাৰিব সেইটো এই মুহূৰ্তত স্পষ্ট হ'ব পৰা অৱস্থাত নাই কিন্তু বড়োভোট বি পি এফে টানিবলৈ চেষ্টা কৰিছিল সেইটো কি ফেক্টৰ হিচাপে দেখা গ'ল আৰু শাসকীয় পক্ষত অৱস্থান গ্ৰহণ কৰা বড়ো ছাত্ৰ সংগঠনৰ গুৰুত্বপূৰ্ণ ভূমিকাও এটা কি ফেক্টৰ হিচাপে এই সমষ্টিটোত দেখা গ'ল আনহাতে কংগ্ৰেছ প্ৰাৰ্থী মাধৱ ৰাজবংশীয়ে বিস্তৃতভাৱে প্ৰচাৰ চলাবলৈ সক্ষম নহ'ল বুলিও ৰাজনৈতিক বিশ্লেষক মহলে ক'ব বিচাৰে সেইটো এটা ডাঙৰ কি ফেক্টৰ হিচাপে দেখা গ'ল আৰু এই বিষয়টো মাধৱ ৰাজবংশীয়ে সাংঘাতিক ধৰণে যি প্ৰচাৰ চলাব লাগিছিল সেইটো চলোৱাত ব্যৰ্থ হ'ল বুলি খুদ কংগ্ৰেছৰ ভিতৰচৰাটো চৰ্চা চলা বুলি আমাৰ হাতত তথ্য আছে এতিয়া কথা হ'ল 2024ৰ এই কি ফেক্টৰসমূহ দাঙি ধৰাৰ পাছত আপোনালোকৰ সন্মুখত এই সমষ্টিটোৰ ইতিবৃত্ত আমি আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ এই সমষ্টিৰ সমষ্টি পুনৰনিৰ্ধাৰণৰ পূৰ্বে যেনেধৰণৰ ব্যৱস্থা আছিল কোন কোন এই সমষ্টিৰ পৰা গৈ আচলতে তেওঁলোকে তাত জয়লাভ কৰিছিল সেই সন্দৰ্ভত আপোনালোকৰ সন্মুখত দাঙি ধৰিব বিচাৰিছোঁ যে 1951ত কংগ্ৰেছৰ তৰফৰ পৰা কামাখ্যা প্ৰসাদ ত্ৰিপাঠী তাত জয়ী হৈ গৈছিল এই সমষ্টিটোৰ পৰা তাৰ পৰৱৰ্তী নিৰ্বাচন 1967ত প্ৰজা ছ'চিয়েলিষ্ট প্ৰাৰ্থী হেমবৰুৱা এই সমষ্টিটোত জয়ী হৈ গৈছিল সেইগৰাকীয়ে হেমবৰুৱা যি অসমৰ পৰা গৈ লোকসভাৰ মজিয়াত দপদপাই আছিল সেইগৰাকী হেমবৰুৱাই 1967ত প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টিৰ পৰা টিকট লাভ কৰি জয়ী হৈ গৈছিল হেমবৰুৱা তাৰ পাছত 1971ত কংগ্ৰেছৰ পাৰ্টি হিচাপে তাত প্ৰক্ষেপ কৰা হৈছিল সেই সমষ্টিটোত ধৰণীধৰ দাসক আৰু ধৰণীধৰ দাস লোকসভাৰ মজিয়ালৈকে যাবলৈ সক্ষম হৈছিল 1977ত জনতা পাৰ্টীৰ হীৰালাল পাটোৱাৰীক তাত টিকট দিয়া হৈছিল আৰু হীৰালাল পাটোৱাৰী জয়ী হ'বলৈ সক্ষম হৈছিল সেই ঐতিহাসিক সমষ্টিটোৰ পৰা আৰু তাৰ পৰৱৰ্তী নিৰ্বাচন অনুষ্ঠিত হৈছিল 1985ত আৰু অসম গণ পৰিষদৰ তৰফৰ পৰা প্ৰাৰ্থী টিকট দিয়া হৈছিল ছৈফুদ্দিন আহমেদক আৰু ছৈফুদ্দিন আহমেদে এই 1985ৰ যি নিৰ্বাচন সেই নিৰ্বাচনত লোকসভালৈকে জয়ী হৈ যাবলৈ সক্ষম হৈছিল পৰৱৰ্তী নিৰ্বাচন অনুষ্ঠিত হৈছিল 1991ত আৰু 1991ত কংগ্ৰেছৰ প্ৰাৰ্থী আছিল প্ৰবীণ ডেকা আৰু প্ৰবীণ ডেকা জয়ী হ'বলৈ সক্ষম হৈছিল 1996ত অসম গণ পৰিষদৰ তৰফৰ পৰা বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যক টিকট দিয়া হৈছিল আৰু বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য জয়ী হ'বলৈ সক্ষম হৈছিল পৰৱৰ্তী নিৰ্বাচন 1998 আৰু 1999 মাধৱ ৰাজবংশীক কংগ্ৰেছৰ তৰফৰ পৰা টিকট দিয়া হৈছিল এই বুলিও তেওঁ টিকট দিয়া হৈছে কিন্তু জয়ী হ'বনে নাই সেইটো লৈ কুঢ়ুৱনি আছে ৰাজনৈতিক বিশ্লেষক আৰু ভোটাৰ ৰাইজৰ মাজত তফাত দেখা গৈছে আৰু বিভিন্ন মহলে ক'ব বিচাৰে যে মাধৱ ৰাজবংশীয়ে যেনেদৰে এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰিব লাগিছিল প্ৰচাৰ চলাব লাগিছিল সেই প্ৰচাৰ চলোৱা দেখা নগ'ল তেওঁ কিন্তু 1998 আৰু 1999ত যি নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনত কংগ্ৰেছৰ পৰা জয়ী হৈ যাবলৈ সক্ষম হৈছিল আৰু 2009 আৰু 2014ত বিজেপিৰ তৰফৰ পৰা টিকট প্ৰদান কৰা হৈছিল দুয়োটা নিৰ্বাচনতে ৰমেন ডেকাক আৰু ৰমেন ডেকা জয়ী হৈ যাবলৈ সক্ষম হৈছিল লোকসভাৰ মজিয়ালৈকে পৰৱৰ্তী সময়ত ৰমেন ডেকাক টিকট প্ৰদান কৰা নহ'ল আৰু ৰমেন ডেকাৰ সলনি 2019ৰ লোকসভা নিৰ্বাচনত দিলীপ শইকীয়াক টিকট দিয়া হৈছিল আৰু দিলীপ শইকীয়া জয়ী হৈ যাবলৈ সক্ষম হৈছিল এতিয়া কথা হ'ল এইবেলি যি লোকসভা নিৰ্বাচন 2024ত অনুষ্ঠিত হৈ গ'ল সেই নিৰ্বাচনত ইতিমধ্যে আপোনালোকক কৈছোঁ যে শাসকীয় পক্ষত প্ৰতিষ্ঠান বিৰোধী ঢৌ আছিল যদিও সৰ্বশেষত বিজেপিৰ যি কেডাৰবেছ পলিচি সেই পলিচিত পুনৰ শাসকীয় পক্ষলৈকে ভোটাৰ ৰাইজ আকৃষ্ট হ'ল বুলি প্ৰচাৰ চলিছে কিন্তু আমি অপেক্ষা কৰিব লাগিব 4 জুনলৈকে যি দিনটোত সমগ্ৰ দেশৰ লোক 18 সংখ্যক লোকসভা নিৰ্বাচনৰ ভোট গণনা আৰম্ভ হ'ব ৰিজাল্ট আউট হ'ব আৰু সেই দিনটোলৈ আমি অপেক্ষা কৰিব লাগিব দৰং ওদালগুৰি এই ঐতিহাসিক সমষ্টিটোৰ তথ্যসমূহ আপোনালোকৰ সন্মুখত দাঙি ধৰিছোঁ 2024ৰ এই লোকসভা নিৰ্বাচনৰ প্ৰতিটো সমষ্টিভিত্তিক তথ্যসমূহ আপোনালোকৰ সন্মুখত দাঙি ধৰি পৰৱৰ্তী এক সমষ্টি তথ্য লৈ আমি আপোনালোকৰ সন্মুখত উপস্থিত হ'ম এতিয়ালৈ ইমানেই নমস্কাৰ